নমস্কাৰ আজি হৈছে পঁচিছ ডিচেম্বৰ আৰু আজি ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা যোগোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যিকেইটা খবৰ আপোনালোকে জনাতো অত্যন্ত দৰকাৰী যদি আপোনালোকে এই চেনেলটো নতুনকৈ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাইডত থকা বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণভাৱে চাওক তেনেহ'লে আপুনি আৰম্ভ কৰিছোঁ আমাৰ ভিডিঅ' আজি প্ৰথমটো খবৰেই হৈছে এক জানুৱাৰীৰ পৰা ইতিমধ্যে ক'ভিডৰ ভেকচিন দুয়োটা ড'জ নোলোৱা লোকে প্ৰৱেশ কৰিব নোৱাৰিব ৰাজহুৱা স্থানত আৰু ৰাজহুৱা যিমানসমূহ স্থান আছে সকলোতে এই নিয়ম জাৰি কৰিছে এটা কঠোৰ নিৰ্দেশনা এছ অ' পি আহি গৈছে এই মুহূৰ্তত আৰু লগতে সান্ধ্য আইন জাৰি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এটা কঠোৰ সিদ্ধান্ত হাতত লৈছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ কিয়নো এই মুহূৰ্তত কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰণক লৈ সংক্ৰমণ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে চৰকাৰে এই বৃহৎ ঘোষণা কৰিছে আৰু লগতে সন্নিশাৰ পৰা পুৱা পাঁচ বজালৈকে সান্ধ্য আইন জাৰি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু এয়াই নহয় ইয়াৰ উপৰিও ইতিমধ্যে ৰাজ্যৰ ৰাজহুৱা স্থানত অনুষ্ঠানত দুশৰো অধিক লোক সমাৱেশত নিষিদ্ধ ঘোষণা কৰিছে আনহাতে দুহেজাৰ বাইছ চনৰ অহা এক জানুৱাৰীৰ পৰা সকলো ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠানত সকলো ৰাজহুৱা স্থানত ক'ভিডৰ ভেকচিন দুয়োটা ড'জ গ্ৰহণ নকৰালোকে প্ৰৱেশ কৰিব নোৱাৰিব এটা কঠোৰ সিদ্ধান্ত হাতত লৈছে এই মুহূৰ্তত কিয়নো এতিয়াৰ পৰা আপুনি যদি ক'ভিডৰ দুটা ড'জ গ্ৰহণ কৰা নাই তেন্তে আপুনি ৰাজহান অৰ্থাৎ বজাৰ বা যিকোনো সমাগম ৰাজহুৱা স্থানত আপুনি যোৱাটো পাহৰি যাওক কিয়নো এতিয়াৰ পৰা আৰু আপুনি এই ৰাজহুৱা স্থানত যাব নোৱাৰিব কিয়নো চৰকাৰে অহা এক জানুৱাৰীৰ পৰা এই কঠোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে আৰু ক'ভিডৰ ভেকচিন দুয়োটা ড'জ লোৱা লোকেহে ৰাজহুৱা স্থানত প্ৰতিষ্ঠানত আৰু ৰাজহুৱা স্থানত প্ৰৱেশ কৰিব পাৰিব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই কথা কোৱা হৈছে আৰু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই স্পষ্টভাৱে কৈছে যে এতিয়াৰ পৰা আপুনি যদি ক'ভিডৰ দুটা ভেকচিন লৈছে তেনেহে তেনেহ'লে আপুনি ৰাজহুৱা খণ্ডৰ বা প্ৰতিষ্ঠানৰ আপুনি যাব পাৰিব অন্যথা আপুনি যাব নোৱাৰিব উল্লেখযোগ্য যে দেশত উদ্বেগজনকভাৱে বৃদ্ধি পাবলৈ ধৰিছে কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰণ আৰু ভাৰতৰ এতিয়ালৈকে তিনিশ আঠাৱন্নজন লোকৰ অমিক্ৰণৰ দ্বাৰা সংক্ৰমিত হৈছে আৰু তিনিশ আঠাৱন্নগৰাকীৰ ভিতৰত সৰ্বাধিক অষ্টাশীগৰাকী ঘটনা মহাৰাষ্ট্ৰৰ আনহাতে সাতষষ্ঠিগৰাকী অমিক্ৰণৰ ঘটনা দ্বিতীয় স্থান হৈছে দিল্লী আৰু সেইবাবে ইতিমধ্যে সমগ্ৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত এই কঠোৰ নীতি নিৰ্দেশনা দিয়া হৈছে আজি হোৱাৰ পাছতো আন আনৰ ৰায় প্ৰদান কৰিলে আৰু গোলাঘাট জিলাৰ বিশেষ ন্যায়াধীশে গুৰুত্বপূৰ্ণ ৰায় কৰি দিছে কিয়নো ধৰ্ষণকাৰী পাঁচ ধৰ্ষণকাৰীক ইতিমধ্যে কাৰাদণ্ডৰ আদালতৰ আৰু তিনি ধৰ্ষণকাৰীক লগত তিনি ধৰ্ষণকাৰীক বিশ বছৰ সহস্ৰ কাৰাদণ্ড আৰু লগতে বাকী কেইজনক এই ৰায় দিলে কিয়নো সকলোৱে কয় যে ধৰ্ষণকাৰীক ফাঁচি দিব লাগে কিন্তু এই মুহূৰ্তত ৰায় দিছে পাঁচ ধৰ্ষণকাৰীক কাৰাদণ্ড আদালতৰ কিয়নো গোলাঘাট জিলা বিশেষ ন্যায়াধীশৰ গুৰুত্বপূৰ্ণ এই মুহূৰ্তত ৰায় প্ৰদান কৰিছে আৰু ধৰ্ষণকাৰীয়ে বিছ বছৰ সশ্ৰম কাৰাদণ্ড বিহিছে কিয়নো আমিনুল ঠিক ইতিমধ্যে চিকদাৰক বিছ বছৰ কাৰাদণ্ড দিয়াৰ লগতে পাঁচ হাজাৰ টকা জৰিমনা বিহে কিয়নো এগৰাকী তেৰ বছৰীয়া কিশোৰীক পলুৱে আনি যৌন নিৰ্যাতনৰ দৰে ধৰ্ষণৰ দৰে ঘটনা সংঘটিত কৰিছিল আৰু এই অপৰাধ ইতিমধ্যে এই শাস্তি বিহা হয় আমিনুল চিকদাৰক আৰু এই তেৰ বছৰীয়া ছোৱালীগৰাকীৰ য'তে যি জঘন্য ঘটনা সংঘটিত কৰিছিল আৰু তাৰ পৰা পৰিৱৰ্তে ইতিমধ্যে আদালতে এই ৰায় প্ৰদান কৰিছে আৰু অনিল বৰাক জন নিৰ্যাতন চলোৱা অভিযোগত পাঁচ বছৰ কাৰাদণ্ড অবিহে লগতে পাঁচ হাজাৰ টকাৰ জৰিমনা অবিহে আজি বৰ পাছত আন আটাই খবৰ কিয়নো এক বৃহৎ ডাঙৰ ফেৰী ঘটনা সংঘটিত হৈছে আৰু দুৰ্ঘটনা সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ড ঘটনা সংঘটিত হয় আৰু প্ৰথমে বত্ৰিছজন লোকৰ মৃত্যু ঘটিছিল কিন্তু পৰৱৰ্তী শতাধিক লোক আহত হোৱাৰ লগতে চল্লিছজনতকৈ অধিক লোক মৃত্যু খবৰ আহি পৰিছে এই মুহূৰ্তত কিয়নো প্ৰথমে বত্ৰিছগৰাকী লোক মৃত্যু ঘটিছিল কিন্তু এই মুহূৰ্তলৈকে মৃত্যুৰ সংখ্যা বৃদ্ধি হৈ চল্লিছৰ ঘৰ পাৰ কৰিছে আৰু ইতিমধ্যে পুৱাই এখন ফেৰী অগ্নিকাণ্ড ঘটনা সংঘটিত হয় ফলত প্ৰথমে বত্ৰিছজন লোক তাৰপিছত চল্লিছজন লোকৰ মৃত্যু হয় ৰয় টাৰ্ছৰ ৰিপৰ্ট অনুসৰি এই ঘটনাত সি তাতে প্ৰথমে বত্ৰিছজন লোকৰ মৃত্যু হোৱাৰ উপৰি শতাধিক লোক আহত হৈছিল আৰু জাল্লাকাটি জিলাৰ অতিৰিক্ত উপায়ুক্ত মহম্মদ নজৰুল আলমে কয় যে ফেৰীত প্ৰায় এহেজাৰ লোক আছিল ফেৰীখন ঢাকাৰ পৰা বৰগুনা জিলাৰ দেশলৈ গৈছিল আৰু এই দুৰ্ঘটনাটো ঢাকাৰ পৰা প্ৰায় দুশ কিলোমিটাৰ নিলগত সংঘটিত হৈছে আৰু স্থানীয় আৰক্ষী বিষয়াই ইতিমধ্যে কোৱা অনুসৰি তিনি মহিলাই ফেৰীখনত এখন নদীৰ মাজতে অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটে এতিয়ালৈকে বিশ বত্ৰিছজনৰ দেহত মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতকৰ সংখ্যা আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে অধিক আৰু অধিক সংখ্যক লোক মৃত্যুৰ অগ্নিদগ্ধ হৈ আছে আনহাতে একাংশ লোকে নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ নদীত জাহ দিছিল যদিও পানীত দ থকাৰ বাবে মৃত্যুমুখত পৰে আৰু ৰিপৰ্ট অনুসৰি মইনুল ইছলামে কয় যে ঘটনাৰ প্ৰাথমিক তদন্তৰ জানিব পৰা গৈছে যে জুই ফেৰীখনৰ ইঞ্জিনত লাগিছিল জুই লগাৰ কাৰণে এতিয়ালৈকে যায় কাৰো এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই কিন্তু এই উচ্ছেদ অভিযানৰ মাজতে এই মুহূৰ্তত মাৰপিটৰ দৰে শ শ ঘটনা সংঘটিত হয় আৰু মাদ্ৰাছা ভাঙাক লৈ লাহৰিজনৰ উচ্ছেদিতস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এই মুহূৰ্তত আৰু আৰক্ষীৰ সন্মুখতেই বাকৰি আৰক্ষীক মাদ্ৰাছা ভাঙাত বাধা শ শ মহিলাৰ আৰক্ষীয়ে তৰ্কযুদ্ধটো লিপ্ত হয় স্থানীয় ৰাইজৰ সৈতে আৰু বিভিন্ন জেগাত গড় খুটিকে ধৰি বিভিন্ন জেগাত দেখা গৈছে যে আৰক্ষীৰ লগতে বাঘযুদ্ধ মাৰপিটৰ এই ঘটনা সংঘটিত হৈছিল উচ্ছেদ অভিযানৰ ফলত আৰু আৰক্ষী গুলীয়াবলৈ বাধ্য হৈছিল বিভিন্ন স্থানত আৰু এইবাৰ লাহৰি যানত হৈছে উত্তপ্ত পৰিস্থিতি আৰু এইবাৰ শ শ মহিলাই ৰাস ইতিমধ্যে মাটিত বাগৰি আৰু সন্মুখত আৰক্ষীৰ সন্মুখত বাগৰি পৰি প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে ভাঙাত বাধা প্ৰদান কৰিছে আৰু তাৰপিছতে ইতিমধ্যে তৰ্কযুদ্ধ লিপ্ত হৈছে আৰক্ষীৰ সৈতে আজি বোৱাৰ পাছতো আন এটাই খবৰ কিয়নো ক্ৰমাৎঘাতক হৈ উঠিছে অমিক্ৰণ এটা দুটা নহয় কৰোণাৰ চাৰিটা টীকাৰ দিয়াৰ সিদ্ধান্ত ইতিমধ্যে চৰকাৰৰ এটা ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত এটা ব্ৰেক ব্ৰেকিং নিউজ কিয়নো এতিয়াৰ পৰা আপুনি হয়তো লৈছিল দুটা ভেকচিন আৰু কোনো আপুনি হয়তো কোনোবাই এটাও লৈছে আৰু সদ বেছিভাগ লোকেই দুটা ভেকচিন লৈছে কিন্তু এতিয়া আৰু সেই দুটা নহ'ব আৰু দুটা আপুনি ল'ব লাগিব আৰু সৰ্বমুঠ চাৰিটা ভেকচিন ল'বই লাগিব আপুনি এই সিদ্ধান্ত ইতিমধ্যে দিয়া হৈছে চৰকাৰৰ ফালৰ পৰা আৰু এক বৃহৎ ডাঙৰ সিদ্ধান্ত কিয়নো অমিক্ৰণৰ ফলত এই সিদ্ধান্ত দিবলৈ বাধ্য হৈছে এই মুহূৰ্তত আৰু ক্ৰমাত ঘাতক হৈ উঠিছে অমিক্ৰণ আৰু বাঢ়িছে উদ্বেগ গতিকে ইজৰাইলৰ পিছত জাৰ্মানীটো ইতিমধ্যে কৰোণাৰ তৃতীয় ড'ৰ পৰা বাচিবলৈ দুটা নহয় দুটা নহয় চাৰিটা ড'জৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অমিক্ৰণ ভাইৰাছে সমগ্ৰ ভাৰতবৰ্ষতে ত্ৰাসৰ সৃষ্টি কৰিছে লগতে বিশ্বত হাহাকাৰ পৰিৱেশৰ সৃষ্টি কৰিছে আৰু অসমৰ ইতিমধ্যে ভাৰতবৰ্ষত বহুতে লোক তিনিশ আঠাৱন্ন জনলৈ বৃদ্ধি পাইছে অমিক্ৰণৰ আক্ৰান্তৰ সংখ্যা আৰু সেইবাবে কঠোৰ হৈ পৰিছে আৰু এতিয়াৰ পৰা আপুনি পুনৰ দুটা ল'বলৈ আপুনি যদি এটা লৈছে আৰু তে তেনেহ'লে তিনিটা ল'ব লাগিব আৰু আপুনি যদি দুটা বৰ্তমান ইতিমধ্যে লৈছে তেন্তে আৰু দুটা ক'ভিডৰ ভেকচিন ল'বলৈ লে লাগিব অতি সোনকালে আৰু ইয়াৰ মাজতে গ্ৰেট ব্ৰিটেইনৰ চতুৰ্থ ড'জৰ ওপৰতো বিশেষভাৱে আলাপ আলোচনা কৰা হৈছে এই মুহূৰ্তত এটা কঠোৰ সিদ্ধান্ত কিয়নো এই মুহূৰ্তত এই